ফ্রেন্ডস, লার্নিং ইংলিশের আজির ভিডিওট আমি ডিসকাশ করিম হিউম্যান পার্টস অফ বডি। বেসিক্যালি ফ্রেন্ডস, যদিহে আমি হিউম্যান বডি পার্টসবর বিষয়ে গভীরভাবে আলোচনা করবলে যাও, উই আনেবল টু কমপ্লিট ইন ওয়ান ভিডিও। দ্যাট বিকজ হিউম্যান বডি নর্মেল পার্টসবর কিছু সরু সরু পার্টস ইনক্লুডেড হয়ে থাকে। ফর এক্সাম্পল, আমি চকুটুকে চাব পারো। ইন জেনারেলি আমি সকলে জানো যে চকুটুক আই বলে কোয়া হয় ইংলিশত, নয় জানো? চকুর উপর থাকা এই সেলারি কেটালক আইব্রো বলে কয় ইংলিশত, আমি সেইটো সকলে জানো। কিন্তু ফ্রেন্ডস, এই চকুটুতে যে লাগি থাকে এই দীঘল দীঘল চুলির লেখিয়া এই কেটালক কি বলে কোয়া হয়? চকুর মণিটুকে ইংলিশত কি বলে কয়? আর চকুর এই বগা অংশটুক কি বলে কোয়া হয় ইংলিশত? এনে ধরনের কিছু সরু সরু হিউম্যান বডি পার্টসর বিষয়ে আমি ইংলিশত না জানো বা জানিবলে চেষ্টা নকরো। সো ফ্রেন্ডস, আজির ভিডিওট আমি এনে ধরনের কিছু আনকমন হিউম্যান বডি পার্টসর নর্মেল হিউম্যান বডি পার্টস কিছু বিষয়ে ইংলিশত জানিবলে চেষ্টা করিম। আর লগতে আমি প্রত্যেকটো বডি পার্টসর পৰা এক একটা ইংলিশত সেন্টেন্স ক্রিয়েট করবলে চেষ্টা করিম, যার সহায়ত আমার লার্নিং ইংলিশর স্পোকেন ইংলিশটো অলপ ইম্প্রুভ হব। প্রথমতে আমি মানুষের বহি অঙ্গবর অর্থাৎ আউটসাইড শোয়িং হিউম্যান বডি পার্টসবর বিষয়ে ডিসকাশ করিম। উপরেরপরাই আমি আরম্ভ করছো হেড অর্থাৎ মূর। এতিয়া যদি আমি এই হেডটোর পৰা এটা সেন্টেন্স ক্রিয়েট করবলে চেষ্টা করো, দেন আমি কব পাৰো আই এম ফিলিং ভেরি হেড পেইন টুডে, অর্থাৎ আজি মোৰ বৰকৈ মূর বিষাইছে। নেক্সট আহিব হেয়ার অর্থাৎ চুলি, হিজ হেয়ার স্টাইল ইজ লুকিং গুড, অর্থাৎ তেওঁৰ চুলিখিনি দেখিবলৈ ধুনিয়া। তাৰপাছত আহিব এই অংশটো যিটোক আমি অসমীয়াত কপাল বুলি কওঁ, ইয়াক ইংলিশত কোৱা হয় ফরহেড বুলি। আর ইয়ার পৰা যদি আমি এটা সেন্টেন্স কবলৈ যাও, তেতিয়া আমি কব পাৰো ইট ওয়াজ নট অন মাই ফরহেড। আর এটা নেক্সট আহিব কানখন, নহয় জানো? কানখনক আমি সকলোৱে জানো যে ইংলিশত কোৱা হয় এয়ার বুলি। আর এই এয়ারটোৰ পৰা যদি আমি এটা সেন্টেন্স ক্রিয়েট কৰিবলৈ চেষ্টা কৰো, তেতিয়া আমি কব পাৰো দিস ইজ সবিতাস এয়ার রিং, অর্থাৎ এইযোৰ সবিতাৰ কানফুলি। তাৰপাছত এই চকুটোক কোৱা হয় আই বুলি, আর চকুর সেলাউরি কেইডালক কোৱা হয় আইব্রো বুলি। আর এই দুটা শব্দৰ পৰা যদি আমি একেলগে এটা সেন্টেন্স বনাও, তেতিয়া আমি কব পাৰো হার আইস আর লুকিং গুড ফর হার আইব্রো। তাৰপাছত চকুটোৰ চাৰিওকাষে থকা এই সৰু সৰু চুলিবোৰক কোৱা হয় আই লিড বুলি। চকুৰ এই কলা মণিটোক কোৱা হয় পুপিল বুলি। তাৰপাছত মণিটোৰ কাষে কাষে থকা এই চাৰ্কলটোক কোৱা হয় আইৰিছ বুলি। তাৰপাছত চকুৰ এই বগা অংশটোক কোৱা হয় স্কেলেৰা বুলি। নাকটোক কোৱা হয় নোজ বুলি, আৰু নাকৰ ফুটাকেইটাক কোৱা হয় নষ্ট্ৰেলছ বুলি। মুখখনক কোৱা হয় মাউথ বুলি, ওঠখনক কোৱা হয় লিপছ বুলি, ঠুঁটৰিটোক কোৱা হয় চিন বুলি, গালখনক কোৱা হয় চিক বুলি। তাৰপাছত কাণৰ এই কোমল অংশটো, এইটোক কোৱা হয় এয়াৰলবি বুলি। আৰু এই গোটেইকেইটা পাৰ্ট একেলগে লগ খুৱাই হোৱা এই চেহেৰাটোক কোৱা হয় ফেচ বুলি। এতিয়া আমি এই ফেচটোৰ পৰা যদি এটা চেণ্টেন্স ক্ৰিয়েট কৰিবলৈ যাওঁ, তেতিয়া আমি ক'ব পাৰোঁ ইয়'ৰ ফেচ ইজ লুকিং ভেৰি বিউটি, অৰ্থাৎ তোমাৰ চেহেৰাটো বৰ ধুনীয়া লাগিছে। আমাৰ ডিঙিটোক কোৱা হয় নেক বুলি, ডিঙিৰ নলীডালক কোৱা হয় হিয়ইড বন বুলি। তাৰপাছত ডিঙিৰ এই অংশটোত যে থাকে এই গুটি লিখিয়া এই বস্তুটোক কোৱা হয় থাইৰয়েড কাৰ্টিলেজ বুলি। তাৰপাছত ডিঙিৰ গুটিটোৰ তলৰ এই অংশটোক কোৱা হয় ক্ৰিকয়েড কাৰ্টিলেজ বুলি। তাৰপাছত ডিঙিৰ এই অংশটোক কোৱা হয় জুগুলাৰ নটছ বুলি। তাৰপাছত এই হাড়ডালক কোৱা হয় ক্লেভিকেল বুলি। এইটো অংশক কোৱা হয় শ্বোল্ডাৰ বুলি। এইটো অংশক কোৱা হয় আপাৰ আৰ্ম বুলি, অৰ্থাৎ ওপৰ বাহু। কিলাকুটিটোক কোৱা হয় এলবো বুলি। তাৰপাছত হাতৰ এইটো অংশক কোৱা হয় ফৰে আৰ্ম বুলি, অৰ্থাৎ তল বাহু। তাৰপাছত হাতৰ এই গাঁঠিটো থকা এই অংশটোক কোৱা হয় ৱৰিষ্ঠ বুলি। হাতৰ তলুৱাখনক কোৱা হয় পাল্ম বুলি। হাতৰ তলুৱাখনৰ এই পাছফালৰ এইটো অংশটোক কোৱা হয় বেক অফ হেণ্ড বুলি। আঙুলিকেইটাক কোৱা হয় ফিংগাৰ বুলি। বুঢ়া আঙুলিটোক কোৱা হয় থাম বুলি। তৰ্জনী আঙুলিটোক কোৱা হয় ইণ্ডেক্স ফিংগাৰ বুলি। মধ্যমা আঙুলিটোক কোৱা হয় মিডল ফিংগাৰ বুলি। অনামিকা আঙুলিটোক কোৱা হয় ৰিং ফিংগাৰ বুলি। কনিষ্ঠ আঙুলিটোক কোৱা হয় লিটল ফিংগাৰ বুলি। আৰু হাতৰ এই নখকেইটাক কোৱা হয় নেইলছ বুলি। বুকুখনক কোৱা হয় চেষ্ট বুলি। বুকুৰ এই ওপৰৰ অংশটোক কোৱা হয় থৰেক্স বুলি। পেটটোক কোৱা হয় বেলি বুলি। নাভিটোক কোৱা হয় নভেল বুলি। তাৰপাছত আমাৰ এই প্ৰস্ৰাৱ কৰা জেগাটো, যাক আমি লিংগ বুলি কওঁ, এইটো আমি পুৰুষৰ ক্ষেত্ৰত ক'ম পেনিছ বুলি, আৰু মহিলাৰ ক্ষেত্ৰত আমি ক'ম ভলভা। এইটো অংশক কোৱা হয় হিপ বুলি। তাৰপিছত ভৰিৰ এই কৰঙণৰ অংশটোক কোৱা হয় থিং বুলি। কৰঙণৰ পৰা তলৰ এইটো অংশক কোৱা হয় লোৱাৰ লিম বুলি। আঁঠুটোক কোৱা হয় নি বুলি। আঁঠুৰ তলৰ এইটো অংশক কোৱা হয় লেগ বুলি। ভৰিৰ এইটো অংশক কোৱা হয় চিন বুলি। এইটো অংশক কোৱা হয় এনাকল বুলি। গেৰুহাটোক কোৱা হয় হিল বুলি। আৰু তলুৱাখনক কোৱা হয় চল বুলি। এইটো অংশক কোৱা হয় ফুট বুলি। আৰু ভৰিৰ আঙুলিকেইটাক কোৱা হয় টইছ বুলি। মানুহৰ জিভাখনক কোৱা হয় টংগুই বুলি। দাঁতকেইটাক কোৱা হয় টুথ বুলি। কপালখনৰ কাষৰ এই অংশটোক কোৱা হয় টেম্পল বুলি।
মুখৰ কাষৰ এই অংশটোক কোৱা হয় জাও বুলি, ৰাজহাড়ডালক কোৱা হয় বেকবন বুলি, কমৰৰ এই অংশটোক কোৱা হয় ৱেষ্ট বুলি, এইটো অংশক কোৱা হয় শ্বোল্ডাৰ ব্লেড বুলি, টপিনাকেইটাক কোৱা হয় বুট্টক বুলি, আমাৰ এই কাষলতি তলটোক কোৱা হয় আৰ্মপিট বুলি, বুকুৰ এই কলা গুটিটোক কোৱা হয় নিপ্পল বুলি। ঠিক এনেদৰে ফ্ৰেণ্ডছ, হিউমেন বডি পাৰ্টছবোৰৰ বিষয়ে যিমানে কৈ থাকিম সিমানে ওলাই ওলাই গৈ থাকিব, সেয়েহে আজিৰ ভিডিঅ'টো বৰ দীঘলীয়া নকৰাকৈ চমুৱাই ৰাখিছোঁ। হিউমেন বডি পাৰ্টছবোৰৰ বিষয়ে আতিগুৰি মাৰি জানিবলৈ মই আৰু এটা পুনৰ নতুন ভিডিঅ' লৈ আহিম। সেই ভিডিঅ'টোত আমি হিউমেন বডি এক্সটাৰ্নেল পাৰ্টছবোৰৰ লগতে ইণ্টাৰনেল পাৰ্টছবোৰৰ বিষয়েও ডিছকাছ কৰিম। চ' শীঘ্ৰেই পুনৰ এটা নতুন ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। থেংক ইউ ফ্ৰেণ্ডছ, থেংকছ ফৰ ৱাচিং।